ছাত্রীসকলৰ মুখত হাঁহি বিৰিঙাবলৈ চৰকাৰে ললে অনেক অভিলাষী পদক্ষেপ। উন্মোচন হল নিযুত ময়না আঁচনি। 10 লাখ ময়নাক আৰ্থিকভাৱে সহায় কৰিব এই আঁচনিয়ে। জনতা ভৱনৰ লোকসেৱা ভৱনত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উন্মোচন কৰিলে নিযুত ময়না আঁচনি। এই আঁচনিৰ অধীনত উচ্চতৰ মাধ্যমিক পৰ্যায়ত প্ৰতিগৰাকী ছাত্ৰীয়ে প্ৰতিমাহে 1000 টকা, স্নাতক পৰ্যায়ত 1250 টকা আৰু স্নাতকোত্তৰ পৰ্যায়ত 2500 টকাকৈ লাভ কৰিব। 10 অক্টোবৰৰ পৰা কাৰ্যকৰী হ'বলগীয়া এই আঁচনিৰ প্ৰ পত্ৰসমূহ উপলব্ধ হ'ব শিক্ষানুষ্ঠানতে। উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষ, স্নাতক প্ৰথম বৰ্ষ আৰু স্নাতকোত্তৰ প্ৰথম বৰ্ষ আৰু BA প্ৰথম বৰ্ষ এই ছোৱালীসকলক আমি এখন নতুন আঁচনি দিম, যি দেউতাক মাকৰ আৰ্থিক বোজা হ্ৰাস কৰিব আৰু ছোৱালীজনীও পঢ়াৰ কাৰণে প্ৰেৰণা পাব। এই আঁচনিখন আমি অহা 10 অক্টোবৰৰ পৰা ৰূপায়ণ কৰিব বিচাৰিছোঁ। এই আঁচনিয়ে কেৱল ছাত্ৰীসকলক উপকৃত কৰাই নহয়, বাল্য বিবাহ ৰোধ কৰা, শিশু সৰবৰাহ বা নাৰী সৰবৰাহৰ বিৰুদ্ধেও এই আঁচনি এক অস্ত্ৰ হ'ব বুলি মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। নেশ্যনেল ফেমিলি হেলথ ছাৰ্ভে মতে 20ৰ পৰা 24 বছৰৰ ভিতৰত 31.4% ছোৱালী সন্তানৰ মাতৃ হয়, অৰ্থাৎ 18 বছৰৰ আগতেই বিয়া হৈ যায়। তাৰ পাছত বিভিন্ন অত্যাচাৰৰ সন্মুখীন হ'বলগীয়া হয়। যুৱতীসকলক তাৰ বিৰুদ্ধে যুঁজ দিবলৈ যাতে শিক্ষা অস্ত্ৰ হিচাপে ল'ব পাৰে তাৰ বাবে এই আঁচনি বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। এই নিযুত ময়না আঁচনিখনৰ মূল কেন্দ্ৰবিন্দু হৈছে যে বাল্য বিবাহ ৰোধ কৰা। সাধাৰণতে আমি দেখা পাওঁ যে আমাৰ যিটো ৰাষ্ট্ৰীয় পৰিয়াল স্বাস্থ্য সমীক্ষা, নেশ্যনেল ফেমিলি হেলথ ছাৰ্ভে 2019-21, ইয়াত এটা কথা কোৱা হৈছে যে 20ৰ পৰা 24 বছৰ বয়সৰ ভিতৰত অসমৰ 31.8% ছোৱালীয়ে ইয়াতে সন্তানৰ মাতৃ হৈছে। যদি এজনী এগৰাকী ছোৱালী শিক্ষাৰ যিটো স্পেচ, তাক যদি আমি 1 বছৰো বঢ়াব পাৰোঁ, 2 বছৰো বঢ়াব পাৰোঁ, 3 বছৰো বঢ়াব পাৰোঁ, তেতিয়াহ'লে বাল্য বিবাহকো আমি প্ৰতিহত কৰিব পাৰোঁ। টিনেজ প্ৰেগনেঞ্চি, যিটো সৰু বয়সতে গৰ্ভৱতী হয়, তাকো আমি ৰোধ কৰিব পাৰোঁ। আৰু ছোৱালীসকলৰ মাজত লুকাই থকা প্ৰতিভাৰ বিকাশত আমি সহায়ক হিচাপে থিয় হ'ব পাৰোঁ। ছাত্ৰীসকলৰ থাকিব লাগিব কেৰেক্টাৰ চাৰ্টিফিকেট, থাকিব লাগিব এটেণ্ডেন্স, স্নাতক পৰ্যন্ত অবিবাহিত হ'ব লাগিব, ডেপুটেশ্যনত থকা অথবা কোনো মন্ত্ৰী বিধায়কৰ সন্তানে এই আঁচনিৰ সুবিধা নাপাব। অনুষ্ঠানত উপস্থিত থকা ছাত্ৰীসকলে এই আঁচনিৰ শলাগ লৈ মুখ্যমন্ত্ৰীক ধন্যবাদ জনালে। আচলতে এই আঁচনিখনে আমাক বহুত যথেষ্ট ধৰণৰ সহায় কৰিব, কিতাপ পত্ৰৰ পৰা অহা যোৱা খৰচা এনেকে বহুতখিনি সহায় কৰিব। তাকে তেওঁক বহুত বহুত ধন্যবাদ জনাইছোঁ আমাক ইমানখিনিলৈকে হেৰি কৰি দিয়াৰ বাবে। বুকছ বগেৰা মে বহুত হেল্প মিলেগা, অগৰ ফাইনেঞ্চিয়েলি হমে ঘৰ চে মতলব কবি থোড়া প্ৰব্লেম হোৱা তো ইন সবসে প্ৰব্লেম সল্ভ হো জায়েগা, মতলব জিতনা মতলব হাফ হোনে সে ভি হো জায়েগা, অর ফিউচার মে ভি হম লোগো কো বহুত মতলব এজুকেশন কা মে বহুত হেল্প মিলেগা, হম ফিউচার মে জবস বগেরা কর পায়েঙ্গে, এসে করকে ফ্যামিলিজ ভি সাপোর্ট করেঙ্গে। ভাল লাগিছে যেহেতু নিযুত ময়না আঁচনি তেওঁলোকে যি এক প্রকল্প হাতত লৈছে যে তেওঁলোকে মানে ছাত্ৰ ছাত্ৰীসকলক এক ধনৰাশি দিব, হয় না? তেওঁলোকৰ প্ৰস্পেক্টিভটো আছে যে তেওঁলোকে ইয়াৰ দ্বাৰা মানে বাল্য বিবাহ ৰোধ কৰিব, আৰু তাৰোপৰি যিসকল ছাত্ৰ ছাত্ৰী টকা পইচাৰ অভাৱত তেওঁলোকৰ পঢ়া শুনাখিনি ৰাখি থৈ গৈছে তেওঁলোকে তেওঁলোকৰ পঢ়া শুনাখিনি পূৰণ কৰিব পাৰিব।
ইফালে গুৱাহাটীৰ লগতে ৰাজ্যৰ প্ৰায়বোৰ জিলাতে পৃথকে পৃথকে আনুষ্ঠানিকভাৱে মুকলি কৰা হ'ল চৰকাৰৰ এই অভিলাষী নিযুত ময়না আঁচনি। প্ৰীতি প্ৰিয়দৰ্শিনীৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।